স্বাগতম জনাইছোঁ মুখামুখি অনুষ্ঠানলৈ নিৰ্বাচনৰ প্ৰাকখনত অসমৰ দহজন ৰাজনৈতিক ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰ সৈতে মই এই সাক্ষাৎকাৰ গ্ৰহণ কৰিব বিচাৰিছোঁ অসমৰ ৰাজনীতিৰ গতিধাৰা কি হ'ব নিৰ্বাচনৰ ফলাফল কি হ'ব নিৰ্বাচনৰ পিছত অসমৰ ৰাজনীতি ফলাফলৰ ওপৰত নিৰ্ভৰ কৰিব নেকি আৰু সামগ্ৰিকভাৱে এই নিৰ্বাচনৰ যি ৰণ উত্তাপ এই বিষয়টোত কথা পাতিম আৰু মোৰ সৈতে আজি উপস্থিত আছে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়াই স্বাগতম জনাইছোঁ শিৱসাগৰত আমাৰ এক সাক্ষাৎকাৰ আহিছোঁ মই সাক্ষাৎ গ্ৰহণ কৰিবৰ কাৰণে আৰু শিৱসাগৰলৈ আহিছোঁ যোৰহাট লোকসভা সমষ্টি সংসদীয় সমষ্টিৰ অন্তৰ্গত গতিকে মই প্ৰথমটো প্ৰশ্ন ৰাজনৈতিক বিষয়ৰ পৰিৱৰ্তে শিৱসাগৰ যোৰহাট কেন্দ্ৰিক কৰিব বিচাৰিছোঁ যোৰহাটত কোন জিকিব যোৰহাটত ডেফিনেটলি গৌৰৱ গগৈ জিকিব এতিয়া এটা ব্যাখ্যাৰ সৃষ্টি হৈছে যে আগৰবাৰ বিধানসভা নিৰ্বাচনত অখিল গগৈ ডাঙৰীয়া জেলত আছিল গতিকে আবেগ আছিল এতিয়া আৱেগ নাই আন এটা ব্যাখ্যা আছে যে আগৰবাৰ জেলত থাকোঁতে ইমানখিনি ভোট পাইছে এইবাৰ অখিল গগৈ শাৰীৰিকভাৱে সমষ্টিত উপস্থিত আছে গতিকে বেছি ভোট পাব গতিকে কোনটো হ'ব মোক ৰাইজে পোন্ধৰ হাজাৰ ভোটত জিকাইছিলে মই জেলত থাকোঁতে গতিকে তাতকৈ দুগুণ ভোটত এতিয়া জয়ী কৰাব পাৰিম যেন অনুমান কৰি আছোঁ কিন্তু এইটো কোৱা হয় ইতিমধ্যে সংবাদ মাধ্যমতো চৰ্চা হৈছে বা ব্যাখ্যা কৰা হয় যে মোদীৰ ঢৌ বা বিজেপিৰ ঢৌ চলিছে অসমতো ভাৰততো তাৰপাছতো যোৰহাটৰ পৰা বৰ্তমানৰ সাংসদজনো ভাৰতীয় জনতা পাৰ্টীৰ তপন কুমাৰ গগৈ কংগ্ৰেছৰ এজন প্ৰাৰ্থী আজিৰ তাৰিখত জয়ী হৈ যাবলৈ যিমানখিনি সহায় সমৰ্থনৰ প্ৰয়োজন বিশেষকৈ যোৰহাট বিধানসভা সমষ্টিত ৰাণা গোস্বামী তেওঁ প্ৰাক্তন বিধায়ক তেওঁ বিজেপিত যোগদান কৰিছে ইয়াৰ পূৰ্বে ইয়াৰে দুটা সমষ্টি আছিল থাওৰা থাওৰাৰ পৰা এতিয়া নতুন হ'ব সমষ্টি পুনৰ গঠনৰ পিছত সুশান্ত ওলাই গৈছে ৰূপজ্যোতি কুৰ্মী ওলাই গৈছে গতিকে কিছু কংগ্ৰেছৰ সংগঠন দুৰ্বল হৈছে আনকি এইটো কথাও কোৱা হয় যে দেওবট শইকীয়াই বিধানসভাত আপুনিয়ে শক্তিশালী প্ৰশ্ন তুলিছিল যে মাতৃয়ে কোৱাৰ বাবেহে বিজেপিলৈ যোৱা নাই ভাস্কৰ বৰুৱা তিতাবৰ সমষ্টিৰ তেওঁকো কোৱা হয় যে তেওঁ শাসকীয় পক্ষৰ লগত ঘনিষ্ঠতা বজাই ৰাখি তেওঁ কাম কাজ কৰি আছে ইমানখিনি সমষ্টিকেইটাত কিন্তু গৌৰৱ গগৈ প্ৰসংগটোত অলপ নেতিবাচক বিষয় আছে মানে বাকী দেশৰ ক'ত কি ঢৌ চলিছে মই নাজানো কিন্তু এটা কথা খাটাং যোৰহাটত আমাৰ গৌৰৱ গগৈ ঢৌ চলিছে আৰু মই নিশ্চিতভাৱে এইটো বুজি উঠিছোঁ যে গৌৰৱ গগৈ ঢৌ চলিছে আৰু এই ঢৌক আমি অকণ অকণমান আমি কেপিটেলাইজ কৰি অকণমান আগুৱাই যাব পাৰিলে আমি বিপুল ভোটত ইয়াত জয়ী হওঁ কেইদিনমান আগতে কিন্তু আপুনি এইটো কথা কৈছিল যে কংগ্ৰেছৰ কৰ্মীসকলৰ পৰা খুব সাংঘাতিক সঁহাৰি পোৱা নাই আপুনি এটা ইংগিত দিছিল যেন ক'ৰবাত নহয় ক'ৰবাত কংগ্ৰেছৰ ভিতৰত শিৱসাগৰত বা এই এলেকাটোত কিছু অসুবিধাৰ সৃষ্টি হৈ আছে হয় কিছুমান বিৰাট মানে জটিল সমস্যা কিছুমান হৈ আছে এইটো মই এতিয়াও অস্বীকাৰ নকৰোঁ ভৱিষ্যতেও নকৰোঁ আগতেও নকৰোঁ মই যিটো কথা কওঁ আপোনালোকে সকলোৱে জানে সঁচা সঁচাকৈ কৈ দিওঁ এনেই ফাঁকি ফুকা দি মই কামটো নকৰোঁ কেতিয়াও যদি কৰিম বুলি কৈছোঁ কৰিম নকৰিম বুলি যদি কৈছোঁ নকৰিম মোৰ কামটো এইটোৱে ইয়াত প্ৰব্লেমটো এটাই হৈছে যে লজিষ্টিকছ যিটো ছাপৰ্ট লাগে লজিষ্টিক ছাপৰ্টটো একেবাৰে নাই আৰু দুই নম্বৰ বস্তুটো হ'ল কৰ্ডিনেশ্যনটো যিধৰণে ক'ব লাগে সেইটো অলপ কম লজিষ্টিকছ মানে আপুনি কোনটো কথা বুজাইছে ইলেকশ্যন জিকিবৰ কাৰণে যিবিলাক খাক খৰচ থাকে সেইটোৰ অভাৱ হৈছে তাৰমানে সেইটোৰ বাহিৰে বাকীখিনি মই একো ক'ব খোজা নাই নহয় গৌৰৱ গগৈ খৰচ কৰাৰ কথাটো নহয় এটা ইলেকশ্যনৰ কাৰণে তাৰমানে ইয়াত কি হৈছে অভূতপূৰ্ব ধৰণে বিজেপিয়ে টকা খৰচ কৰিছে আজি পি জি চজুকাৰ ভাতৃ নিসিংহ হাজৰিকা সম্পৰ্কীয় ভাতৃ তেওঁ আহি ইয়াত কি কৰিছে এটা এটা নামঘৰত গৈছে টকা পাঁচ হাজাৰ দি তেওঁ সেৱা কৰিছে আৰু কৈছে যে নিৰ্বাচন শেষ হোৱাৰ পাছতে আপোনালোকক আমি পাঁচ লাখকৈ টকা দিম প্ৰত্যেকটো গোটক পইচা দিছে প্ৰত্যেকটো গোটক মই আপোনালোকক বাৰম্বাৰ এটা কথা কৈ আছোঁ যে এই লজিষ্টিক ছাপৰ্টটোৰ অভাৱে আমাক বহুত অসুবিধাত পেলাইছে এই সম্পৰ্কে এ আই চি চি কোৱা হৈছে এই সম্পৰ্কীয় এ পি চি চি কোৱা হৈছে এই সম্পৰ্কীয় কেণ্ডিডেটকো কোৱা হৈছে যে আমি অকণমান আৰু বেছি মই সঁচা কথাটো কৈ দিওঁ য'ত য'ত যি যেনেকৈ ক'ব লাগে মোক কৈ দিওঁ হা আপোনালোকে সেইটোক লৈ খালী এইটো নিউজ নকৰিব যে অখিল গগৈ নিগেটিভ কথা কৈছে মই জিকিবৰ কাৰণে যিটো কৰিব লাগে সেই কথাটো কৈছোঁ আজি যেনিবা আপুনি কিবা এটা কথা বঢ়াই ক'লেই মানে ভোটটোতো আৰু চমু চাপিছেই ফলাফলত এদিন কথাটো ওলাই পৰিব কিন্তু যদি আপোনাৰ কিছু আপোনালোকে সকলোৱে অলপ সহায় সমৰ্থন পালে হ'লে তেনেহ'লে হয়তো ইমান চিন্তা কৰিবলগীয়া নাছিলেই তাৰমানে এতিয়া আজি আজি আজিৰ দিনটোত মোৰ কাৰণে মই আপোনাক কৈছোঁ চব আজিৰ দিনটোত মই মৰি যি হ'লেও মই গৌৰৱ গগৈক ভোট দিয়াব লাগে যদি মই নিদিয়াওঁ তেতিয়াহ'লে মোৰ ভোটবিলাক বিজেপি লৈ ছিফ্ট হৈ যাব আৰু বিজেপিলে যদি এইবাৰ ছিফ্ট হয় দুহেজাৰ ছাব্বিছ চনত মোৰে বিপদ নহয় যাব বিধানসভাত আনিব নোৱাৰে বিধানসভাততো মোৰ বিপদ হৈ যাব হয়নে নহয় আপুনি নিজে কওক গতিকে মই মোৰ কাৰণে জীৱন মৰণৰ যুঁজেতো কিন্তু জীৱন মৰণৰ যুঁজটো কৰিবলৈ যাওঁতে যিটো চাপৰ্ট দৰকাৰ সেই চাপৰ্টটো কেণ্ডিডেট সেই চাপৰ্টটো পাৰ্টি যি ইলেকশ্যন খেলিছে সেই পাৰ্টীৰ পৰা আমি অধিক চাপৰ্ট পোৱাটো আৰু বেছি প্ৰয়োজন আছিলে সেই চাপৰ্টটো মই ভাবোঁ যে এতিয়াও এতিয়াও সেই চাপৰ্টটোৰ কাৰণে তেওঁলোকে অলপ প্ৰচেষ্টা কৰা দৰকাৰ মাজুলীয়ে এবাৰ সমীকৰণ সলনি কৰি দিব এনেকুৱা ধৰণৰ গুৱাহাটীৰ পৰা শুনো আমিতো আৰু সমষ্টিত মানে আমাৰ আমাৰ কৰ্মীবিলাকে মাজুলীত চৌব্বিছ ঘণ্টা ঘূৰি আছে কংগ্ৰেছৰ লগত তাত সঠিক কৰ্ডিনেশ্যনত ঘূৰি আছে কিন্তু যিহেতু আমাৰ কেণ্ডিডেটজন নতুন প্ৰথমতে তেখেতক চিনাকি কৰি দিয়াটো আমাৰ আটাইতকৈ প্ৰয়োজন হৈ পৰিছে গাঁৱে গাঁও গাঁৱে প্ৰতিটো পঞ্চায়তত চিনাকি কৰি দিয়াটো আমাৰ আটাইতকৈ প্ৰয়োজন হৈছে প্ৰথমতে চিনাকি কৰি দি যিখিনি আমাৰ কৰ্মী তেওঁলোকৰ লগত এটা কানেকশ্যন কানেক্টিভিটি আমাৰ কংগ্ৰেছৰ কৰ্মী আমাৰ ৰাইজৰ দলৰ কৰ্মী আমাৰ অসম জাতীয় পৰিষদৰ কৰ্মী আমাৰ চি পি আইৰ কৰ্মী তেওঁলোকৰ লগত এটা কানেক্টিভিটি কৰি দিয়াৰ প্ৰয়োজন হৈছে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক সুধিছোঁ যে তপন গগৈয়ে যোৱা পাঁচটা বছৰত যোৰহাট লোকসভা সমষ্টিৰ কাৰণে উন্নয়ন কি কি কৰিলে দিয়ক খতিয়ানটো দিয়ক মই তিনি বছৰৰ বিধায়ক মোৰ শিৱসাগৰ বিধানসভা সমষ্টিত কিন্তু এটাও উন্নয়নমূলক কাম তেওঁ কৰিব পৰা নাই আৰু মই চাৰিওফালে গৈছোঁ তেওঁ এম পি ফাণ্ডটোৰ বাহিৰে অন্য কোনো কেন্দ্ৰীয় প্ৰজেক্ট যোৰহাট লোকসভা সমষ্টিলৈ আনিব পৰা নাই যদি তেওঁ এখন আই আই টি আমাৰ ইয়াৰ কাৰণে আনিলেহেঁতেন যদি এইমছ এখন তেওঁ কেন্দ্ৰীয় আঁচনিৰ পৰা আনিলেহেঁতেন তেতিয়াহ'লে ক'লোহেঁতেন যে ঠিক আছে তেওঁ ডিবেট কৰাৰ কোনো প্ৰয়োজন নাই আজি সেইকাৰণে গৌৰৱ গগৈক যদি আমি ইলেকশ্যনত জিকাওঁ আজিৰ দিনটোত যদি ইলেকশ্যনত জিকাওঁ আজি যদি ইণ্ডিয়াৰ গভমেণ্ট হয় ইণ্ডিয়া আমাৰ অপজিশ্যনৰ যদি গভমেণ্ট হয় গৌৰৱ গগৈটো তিনি নম্বৰ বা দুই নম্বৰ মন্ত্ৰী হৈ যাব বা চাৰি নম্বৰ মন্ত্ৰী হৈ যাব তেওঁ হয়তো ফৰেন এফেয়াৰ্চৰ মন্ত্ৰী হৈ যাব আৰু আপুনি এটা কথা ভাবি লওক যে ফৰেন এফেয়াৰ্ছৰ মন্ত্ৰী হৈ যেতিয়া আমেৰিকাৰ লগত ফ্ৰান্সৰ লগত আমাৰ অসমীয়া এজনে যেতিয়া কথা পাতিবলৈ যাব অসমীয়া হিচাপে আমাৰ বহুখন গৰ্ভত ফুলি উঠিব আৰু যদি চৰকাৰ বিজেপিৰ হয় তপন গগৈ কি হ'ব ইণ্ডিয়া এলাইন্সলৈতো আমাৰ গৌৰৱ গগৈ ডাঙৰ মন্ত্ৰী হ'ব যদি বিজেপিৰ চৰকাৰ হয় তেতিয়াহ'লে তপন গগৈ কি হ'ব ধানকোটা বাৰীৰ মাৰীৰ বাহিৰেটো ভাংকুটা বাৰী মাৰি বুলি যিটো কয় ভাংকুটা মাৰিৰ বাহিৰেটো একো নহয় মই ভাবোঁ এইবাৰ নিৰ্বাচনটো ভাৰতবৰ্ষৰ আটাইতকৈ জটিল নিৰ্বাচন আটাইতকৈ ক্ৰিটিকেল নিৰ্বাচন আটাইতকৈ হিষ্টৰিক ঐতিহাসিক নিৰ্বাচন আৰু আটাইতকৈ ডিচিচিভ নিৰ্বাচন এইবাৰ নিৰ্বাচনত যদি আকৌ মুদি আহে তেতিয়াহ'লে আৰু এইখন দেশখন আৰু গণতান্ত্ৰিক দেশ হৈ নাথাকে চবেই জানে আপুনিও জানে ময়ো জানো চবে জানে এফালৰ পৰা এটা এটা ইনষ্টিটিউচন এতিয়া সাংবিধানিক সংস্থা এতিয়া ইতিমধ্যে দখল কৰি পেলালে চব সংস্থা ইয়াৰ পাছত সংবিধানখন সলনি কৰিব আৰু সংবিধানখন সলনি কৰি সেইটো কনষ্টিটিউ ল কৰি ল'ব কি কনষ্টিটিউচনেল কৰি ল'ব আমি ইমান দিন যে গৰ্ব কৰি আছোঁ যে ভাৰতবৰ্ষখন দেশৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ গণতান্ত্ৰিক দেশ এইটো আৰু নাথাকে এইবাৰটোতো ক্লিয়াৰ কাট আপোনালোকে দেখিছেনে নাই মেইন বিৰোধী অপজিশ্যনৰ গোটেই চাৰিজনকে জেলত ভৰাই দিলে আৰু গোটেই কংগ্ৰেছৰ গোটেই একাউণ্টকে ফিজ কৰি দিলে বাকীটো গোটেই দেশখনত হিন্দু মুছলমানৰ জিংগৈ জিমটো তৈয়াৰ কৰা পুলাৰাইজেশ্যন তৈয়াৰ কৰা এইবিলাক বাদেই দিলোঁ আৰু তৃতীয় কথাটো আপুনি ভাবক কাইলৈ যদি মোদীৰ চৰকাৰ হয় আমাৰ দেশৰ সম্পত্তি আৰু কোনোবা থাকিব নেকি চব কৰ্পৰেটৰ হাতত যে এফালৰ পৰা আমাৰ একদম এয়াৰপ'ৰ্টৰ পৰা আৰম্ভ কৰি কয়লাক্ষেত্ৰলৈকে আমাৰ অ' এন জি চি এতিয়া মই শিৱসাগৰৰ মানুহ বুজি নাপায় মানুহবিলাকে মই কৈছোঁ আপোনাক শিৱসাগৰৰ এটা উদাহৰণ দিওঁ অসমৰ মানুহে বুজি পোৱা নাই যে শিৱসাগৰত এখন এখন গাঁৱলৈ যাওক দহজন অ' এন জি চিৰ এমপ্লয়ী আছে পুৰণা কিন্তু এতিয়া নতুনকৈ যোৱা দহ বছৰত একজন মানুহকো নতুন এমপ্লয়ী দিয়া নাই নাই কিবা এমপ্লয়ীত দিবই নোৱাৰে এতিয়া কাৰো উৎসৱবিলাক প্ৰাইভেট কোম্পেনীক দি দিলে কিন্তু আপুনি যিমানখিনি দেশত নষ্ট হোৱা বুলি কৈছে তাৰপিছত এইটো ইলেকশ্যন খেলিবই নালাগে মোদী চৰকাৰ বিজেপি শেষ হৈ গ'ল হ'লে ইমানখিনি যদি বিজনেছ গোটেই দেশৰ বেয়া সকলো মানুহৰ পইচা বেয়া সকলো শ্ৰেণীৰ বেয়া মানুহে বিজেপিৰ পতনৰ আগজনেদি দেখা নাই গতিকে যদি ইমানখিনি চবেই বেয়া আপুনি বিজনেচ বেয়া মানুহৰ খং আছে ইনকাম বেয়া কিনিব নোৱাৰে মূল্য বৃদ্ধি তাৰপাছতো কিন্তু সেই ছবিখন কিন্তু একদম এইটোক কয় যে অবজেক্টিভ চিটুৱেশ্যন ঠিকেই আছে তাৰমানে এটা নিৰ্বাচনত জিকিব পৰাকৈ অৰ্থ মানে পৰিস্থিতি মানুহৰ মাজত খং খুববিলাক ঠিকেই আছে কিন্তু ছাবজেক্টিভ ফ'ৰ্চটো উঠিবলৈ দিয়া হোৱা নাই তাৰমানে দুটা বস্তু থাকে সদায় যিকোনো এটা সামাজিক কামত দুটা বস্তু থাকে যে আপুনি কামটো কৰিবলৈ হ'লে সমাজখনত সেই পৰিস্থিতিটো থাকিব লাগিব সেইটো আছে মানুহৰ মাজত খং আছে মই খাটাংকৈ কৈ দিছোঁ এই যে মোদীয়ে যে কি কয় আপোনাৰ হেৰি বনাইছে কি কয় লাখপতি দিদী লাখপতি দিদি বনাইছে আৰু আমাৰ মুখ্যমন্ত্ৰীয়ে যে লাখপতি বাইদেউ বুলি কৈ আছে লাখপতি বাইদেউবিলাকক আপোনালোকে সুধিছ যে লাখপতি বাইদেউ কোনো লাখপতি বাইদেউ নহয় হে লাখপতি বাইদেউহঁতক অকল খালি মিটিঙত অতি কমেও মাহটোত দুখন মিটিঙত বিজেপিৰ মিটিঙত আহিবলৈ দিয়ে মাহটোত দুখন মিটিঙত দুখন মিটিঙত আহিবৰ কাৰণে কি বুলি মেছেজ দিয়ে জানেনে মোৰ লগত চব মেছেজবিলাক আছে মোৰতো এম এল এ ন মোৰ লগত চব মেছেজবিলাক আছে একদম চৰকাৰী সংস্থাৰ পৰা আৰু বিজেপিৰ পৰা ডাইৰেক্টলি আহি যায় ডাইৰেক্টলি আহি যায় কি বুলি যে আপুনি আমুকৰ মুখ্যমন্ত্ৰী আমুক আহিব বিজেপিৰ মিটিং হ'ব পি যু হাজৰিকা আহিব আমুক আহিব এই মিটিংখনত আপুনি যাব লাগিব আৰু যদি নাযায় তেতিয়াহ'লে আপোনাৰ গোটৰ হেৰিবিলাক যে গোটৰ মানুহবিলাকে চব বিজেপিক ভোট মাৰিব মানে ভাবি আছে একদম গোটেই বিৰাট পইচা পাইছে গোটৰ মানুহে কোনো পইচা পোৱা নাই আমি আলোচনা কৰি থাকিম অখিল গগৈ ডাঙৰীয়া সৈতে কিন্তু এই মুহূৰ্তত লৈছে এটা চমু বিৰতি বিৰতিৰ পাছত আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো অখিল গগৈ ডাঙৰীয় কথা পাতি আছিলো কেইবাটাও বিষয় কিন্তু সামগ্ৰিকভাৱে মই আমি আৰু যোৰহাটে বাৰু বেছি নাপাতো দেশ আৰু ৰাজ্যৰ কথা পাতিবলৈ আছে অসমত আপুনি কি আশা কৰিছে আপোনালোকৰ ষোল্লটা দলৰ মিত্ৰজোঁট তথাপিতো চি পি এমে বৰপেটা নিজাকৈ প্ৰাৰ্থী দিছে আৰু চি পি আই যথেষ্ট অসন্তুষ্টি প্ৰকাশ কৰিছিল কিন্তু ৰাইজৰ দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে ডিব্ৰুগড়টো প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰথমতে মই জানিব বিচাৰিছোঁ আপুনি কি আশা কৰে ষোল্ল দলৰ আজিৰ দিনটোত আজিৰ দিনটোত মই নিজে প্ৰেক্টিকেল ফিল্ডত যিটো বুজি পাইছোঁ আজিৰ দিনটোত আমি বিৰোধী পক্ষই পাঁচটা সমষ্টিত জিকাৰ মানে এটা স্পষ্ট আভাস ফুটি উঠিছে পাঁচটা সমষ্টিত জিকাৰ আমাৰ স্পষ্ট আভাগ ফুটি উঠিছে সেইটোক যদি সঁচাকৈ আমি কেপিটেলাইজ কৰিব পাৰোঁ আৰু দুহেজাৰ কি কয় এই এই ইলেকশ্যনৰ ঊনৈছ তাৰিখলৈকে যদি আমি ভালকৈ কেৰি কৰি লৈ যাব পাৰোঁ তেতিয়াহ'লে পাঁচটা সমষ্টিত এই মুহূৰ্তত জিকাটো প্ৰায় এচাৰ্টেইন হৈছে হা আৰু যদিহে কেনেবাকৈ বৰপেটাত আমাৰ মই যদি আপোনাৰ কথাটো বিশ্বাসো কৰিবলৈ চেষ্টা কৰোঁ আপোনাৰ যদিটোৱে মোক বিশ্বাস কৰিবলৈ বাধা দিব মানে সেই বস্তুটোৱে প্ৰব্লেমটো সেইটোৱে হৈ আছে আমাৰ বিৰোধী পক্ষৰ ডাঙৰ প্ৰব্লেমটো হৈ আছে আমাৰ লজিষ্টিক ছাপৰ্টটো সাংঘাতিক কম আৰু দুই নম্বৰ কথাটো হ'ল তেওঁলোক এটা ক্ষেত্ৰত সফল হৈছে সফল হৈছে মানে এটা ক্ষেত্ৰত কি সফল হৈছে আজি এজন কেণ্ডিডেটৰ লগত কোনোবা এজন মানুহ ঘূৰি আছে সেই মানুহজনক বিজেপিয়ে জইন কৰাই দিছে এটা ক্ৰাষ্ট ডেফিচিট এটা তৈয়াৰ কৰিছে এইটো যে চেষ্টা কৰি আছে আমি মই মই মানে মই মানে বহুদিন সংগঠন কৰা মানুহ চৌব্বিছ ঘণ্টা জীৱনটো অকল সংগঠনতে কটালোঁ এই যিটো সাংগঠনিক মেনেজমেণ্ট যিটো কৰিব লাগে সেইটো খুব দুৰ্বল হৈ আছে আৰু দুই নম্বৰ বস্তুটো হ'ল এই যে বুথ মেনেজমেণ্ট যিটো কৰিব লাগে ইলেকশ্যনৰ কাৰণে যিটো বুথ মেনেজমেণ্ট কৰিব লাগে তাত যিটো ষ্টেজ দিব লাগে তাত যি ধৰণৰ মেকানিজিম তৈয়াৰ কৰিব লাগে তাত যিধৰণে একদম থিয়ৰিটিকেল আৰু প্ৰাকটিকেল দুইটা বস্তুক যাতে সমন্বয় কৰিব লাগে সেই বস্তুটো কৰাৰ ক্ষেত্ৰত মানে মানে খুব লেপচ হৈছে কিন্তু এতিয়া মোৰ কাৰণে প্ৰব্লেমেটিক যে মই এটা সৰু দলৰ মোৰ লজিষ্টিক চাপৰ্ট একেবাৰে মোৰ মতে আপোনাৰ চাৰিটাৰ লগত মই দেখাত এটা আৰু যোগ কৰিব বিচাৰিছোঁ মোৰ বধে যিহেতু কংগ্ৰেছ আপোনালোকৰ অসমৰ য'তটোৰ প্ৰধান দল আৰু কংগ্ৰেছকে লৈ পেলাই আপোনালোক সকলো নিৰ্বাচনত নামিছে তেওঁলোকৰ এই যে বিজেপি লৈ যোৱা যিটো যাত্ৰা জইনিংটো সেইটো ক'ৰবাত তেওঁলোকে বন্ধ কৰিব লাগিব এই এনেকৈ যদি গৈ থাকে যি আমি প্ৰায়ে মানে খবৰ খাতি কৰি থাকোঁ এই নেতাসকলে ফোন চোন কৰিলে গম পাওঁ কংগ্ৰেছৰ নেতাসকলে মানুহবোৰৰ মাতবোৰ দুৰ্বল হৈ আহিছে আৰু স্থিতিবোৰ কিন্তু মানে দিগদাৰ হৈ আহিছে মই দুদিন চাৰিটা কথা যে ক'লো এই চাৰিটা বস্তু সঠিক কৰি দিলে এটাও মানুহ নাযায় এইকেইটাৰ অভাৱৰ কাৰণে হৈ আছে গাড়ীটো মানে বৰ দুৰ্ভাগ্যজনক কথা মোৰ মানে কেতিয়াবা এইটো কথা বেয়াও লাগে ৰাজনৈতিক সাংবাদিক হিচাপে কেইদিনমান আগতে মই এটা শ্ব' কৰিলোঁ তাতে মোক এজনে মই সুধিলোঁ যে হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱালে এনেকৈ কৈছে তেওঁ মোক বহুত গালিগালাজ কৰিলে যে আপুনি বিজেপিৰ এজেণ্ট হৈছে সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাই কথা কয় বহুত কথা ক'লে ত' মই ক'লোঁ বাৰু ঠিক আছে তেওঁৰ কথাটো ক'লোঁ মই বিশেষ নকৈ মই গুচি আহিলোঁ শ্ব'টো সামৰি মই যাবৰ সময়ত মোক তাৰে ল'ৰা এজনে ফোন কৰিলে কৰি ক'লে দাদা এওঁ আমুকজনৰ লগত কথা পাতি আছে এওঁ আহত আহোঁতে জইন কৰিব ইমান বেছি গালিকা লাজ কৰিলে মই ওলাই গৈ দুখোজমান পোৱাৰ পাছত মোক যেতিয়া ক'লে যে দাদা এইটো এইটো কথা সেইটো যদি সঁচাকে কংগ্ৰেছৰ মজিয়াত তেনেহ'লে সেইটো কিন্তু বিপদজনক হৈছে মই কিন্তু এতিয়ালৈকে যিমান কথা পাতিছোঁ কাৰণ আমি ধৰক দৈনিক কথা বতৰা পাতি থাকোঁ কিন্তু ক'ৰবাত মানুহবোৰৰ কথা বতৰাবোৰ অলপ দুৰ্বল দুৰ্বল যেন লাগিছে কংগ্ৰেছৰ কেইবাজনো নেতা প্ৰাক্তন বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰাজু চাহুকে ধৰি তেওঁলোকে বৰ উৎসাহজনকভাৱে কথাবোৰ কৈ থকা নাই মিডিয়াত আৰু তেওঁলোকে কথা কোৱাৰ ধৰণটো যোৱা পোন্ধৰ বিছ দিনত বা টিকট ডিক্লেয়াৰ কৰাৰ পিছৰ পৰা এনেকুৱা লাগিছে যেন ক'ৰবাত এটা ডেমেজিং এটা মানে মনত মানে প্ৰব্লেমটো হ'ল কি চাওঁ একচুৱেলি আঞ্চলিক দল হিচাপে আজিৰ দিনটোত অসম জাতীয় পৰিষদৰ লজিষ্টিক ছাপৰ্টটো কম সেই চাপৰ্টটো আচলতে মানে আমাৰ বৃহৎ ৰাজনৈতিক দলটোৱে কংগ্ৰেছে দিব লাগিছিল কৰা উচিত আছিলে কিন্তু যিধৰণে কৰিব লাগিছিলে সেইধৰণে হোৱা নাই ডিব্ৰুগড়টো ক'তোৱে হোৱা নাই লজিষ্টিক ছাপৰ্টটো কম হৈছে কাৰণ তেওঁলোকৰ একাউণ্টটোৱে ফিজ কৰি দিলে ন তেওঁলোকৰ একাউণ্ট ফিজ কৰি দিলে এতিয়া লিগেলি আহিবলগীয়া টকাকেইটাও আহিব নোৱাৰে এতিয়া

কেনেকুৱা কি হৈ আছে তেনেকুৱা ক'বলগীয়া একো নাইকিয়া কি হয় মানে কি হয় বিজেপি মানে যিখিনি কৰিছে বহুতখিনি কৰিছে বাৰু নাই কৰা বুলি নকওঁ কিন্তু মানে এটা চবেই চেঞ্জ বিচাৰিছিলে চেঞ্জ পৰিৱৰ্তন বিচাৰিছিলে পৰিৱৰ্তন হৈছে ন' ডাউট কিন্তু কিছুমান পজিটিভৰ নিগেটিভ হৈছে চ' পজিটিভ যিখিনি হৈছে ভাল হৈছে আৰু চব চৰকাৰে পজিটিভ নিগেটিভ থাকেই গতিকে হোপ চ ইন ফিউচাৰ আৰু ভাল কৰিব কোন চৰকাৰ আহে সেইটো আমি ক'ব নোৱাৰো হয়তো ভাল এটা পৰিৱৰ্তন হৈ আছে যেতিয়া ভালৰ কাৰণেই হৈ আছে মুঠতে পৰিৱৰ্তন লাগে আৰু পৰিৱৰ্তনৰ উন্নয়ন লাগে গতিকে ভালৰ কাৰণেই হয় তাৰ কাৰণে আমি বিচাৰোঁ যাতে জনসাধাৰণ লগতে মানে সকলোৰে কাৰণে অকল যে মানে ইণ্ডাষ্ট্ৰিয়েলিষ্ট বা ডাঙৰ মানুহখিনিৰ কাৰণে সুবিধা হওক সেইটো নহয় সকলো শ্ৰেণীৰ কাৰণে উন্নতি হওক তাকে বিচাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছো আন বহু লোক আছে আমি তেওঁলোকৰ ওচৰলৈ যাম এখন বিপনীলৈ আহিছোঁ

কি ভাবা এইবাৰ কি হ'ব নিৰ্বাচন বুলি ক'লেতো একেই লংকা পালে সব ৰা সেইটো আপোনালোকেও জানে সেইটো আমিও জানো কিন্তু মানে কথাটো কেনেকুৱা হয় যে নিৰ্বাচনৰ পক্ষে মাত মাতিবলৈ আমাৰ কোনো প্ৰয়োজন নাই এতিয়া ভোট আজিকালি কি হয় আপোনাৰ ঘৰে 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 ভোট বিচৰা যোনটো কাৰ্য বা আপুনি মোৰ দল জইন কৰিছে আপোনাক মই মাতি নিছোঁ মাতি নি মোৰ ঘৰত মাতিছো মাতি লৈ তাৰ ঘৰৰ পৰা বাকী গাঁৱৰ ৰাইজৰ ওচৰলৈ মানে টানি টুনি লৈ যাব বিচাৰে সেইটো হ'ব নালাগে তাৰমানে উপযুক্ত হ'ব সেইজন প্ৰাৰ্থীয়ে আমি বৰ্তমানটো এতিয়া আমাৰতো বয়সটো হৈছে নাগৰিকত্ব আমিও পাইছো বা ওঠৰ বছৰ আমাৰো হৈছে আমাকো ভোটাৰ আইডি প্ৰদান কৰিছে সেইফালৰ পৰা ইমানখিনিয়ে কম আৰু যোনজন উপযুক্ত তেওঁলোকে ভোট মাৰিম বাছি কুচিয়াৰলৈ ধন্যবাদ জ্ঞাপন কৰিছো এয়া হৈছে যুৱচামৰ মন্তব্য তেওঁলোকে মন্তব্য কৰিছে যে লংকা পালে বাহিৰত কি দেখে মানে যদি মই কৈছে ক্ৰম অনুসাৰে আপোনালোকৰ বিৰোধী পক্ষৰ শক্তিশালী উইনিবিলিটি থকা কেণ্ডিডেটকেইজনৰ নাম অন্ততঃ পাঁচজনৰ নাম ক'বলৈ কওঁ পাঁচজনৰ নাম যদি ক'বলৈ কয় তেতিয়াহ'লে গৌৰৱ গগৈ মানে মই ক্ৰম অনুসৰি নহয় মই পাঁচজনৰ নামেই কৈ গৈছোঁ ইয়াত কোনো ক্ৰম নাই গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈ ৰকিবুল হুছেইন হাফিজ ৰশীদ চৌধুৰী লুৰিণজ্যোতি গগৈ এই পাঁচজন পাঁচজনৰ নাম ক'ব কৈছেতো শক্তিশালী এই পাঁচজন ৰফিবুল হোন আজমলৰ বিৰুদ্ধে জিকিব নাই সহজ হ'ব ধুবুৰী মানে মানুহে ভাবি আছে যে আজমলেই জিকিব মানুহে মানে বাহিৰৰ পৰা আমি থকা মানুহবিলাকে কিন্তু মই যেতিয়া ধুবুৰীলৈ গৈছিলোঁ আৰু মোৰ যেতিয়া কেডেৰবিলাকৰ লগত কথা পাতি আছোঁ আমাৰ পাৰ্টীৰ সদস্যবিলাকৰ লগত কাৰ্যকৰ্তাবিলাকৰ লগত কথা পাতি আছোঁ তেওঁলোকে অতি স্পষ্ট ভাষাৰে কৈছে যে দাদা এইবাৰ ঘটনা ঘটিব কিন্তু গোৱালপাৰা ৰকিবলৈ সহযোগিতা নাই পোৱা কথাটো ওলাই মানে আৰু বৰপেটাৰ অংশটোত আব্দুলে আৰু সেইটো সেইটো হয় সেইটো হয় তেওঁলোকৰ ভিতৰত মই কৈছোঁৱেই চাবজেক্টিভ প্ৰব্লেম আছে তেওঁলোকৰ সেইটো সেইটো হয় সেইটো হয় সেইবিলাকত অলপ প্ৰব্লেম কিন্তু নগাৰ পৰা গৈ ভাল যুঁজ দিছে ৰকিবুল হুছেইনে মানে অকল যুঁজ দিয়া নহয় আৰু ৰকিবুল হুছেইন এনেকুৱা এজন প্লেয়াৰ মই ভাবোঁ যে কিছুদিনৰ ভিতৰত যিখিনি অসন্তুষ্ট শক্তি তেওঁলোককো মই ভাবোঁ যে তেওঁ লগত ল'ব পাৰিম পাৰিব বুলি ভাবি জিকিবলৈ জিকিব কনফাৰ্ম এ আই ডি এফৰ প্ৰাৰ্থী আছে বিজেপিৰ তাতে কি হৈছে তাতে বিজেপিয়ে এ আই ডি এফক এৰি দিছে জিকিবলৈ দিছে এ আই ডি এফক এৰি দিছে যে এ আই ডি এফ তাত জিকিব লাগে আৰু এ আই ডি এফে কৰিমগঞ্জটো এৰি দিছে বিজেপিক তাত বিজেপি জিকিব বিজেপি জিকিব লাগে বুলি মুছলমান মানুহ কিছুমানক তেওঁলোকে লগাই দিছে এইটো হ'ল তেওঁলোকৰীণ মানে একদম আভ্যন্তৰীণ বুজাবুজি আৰু ধুবুৰীটোত এ আই ডি এফকে দিছে বিজেপিয়ে এইটোৱে অংক তেওঁলোকৰ এই তিনিটা চিটতে তেওঁলোকৰ অংক হৈছে আৰু বাকীবিলাকত লৈছিলে তোমালোকে আমাক মুছলমান ভোটবিলাক যিমান পাৰা দিয়া আজমলা একদম আজমল আৰু হিমন্ত বিশ্ব শৰ্মাই এইবাৰ একেলগতে ইউনাইটেড ফ্ৰণ্ট কৰি মানে কি কয় এইটো মানে ঐক্যমঞ্চ কৰি এইবাৰ ইলেকশ্যন খেলিছে আন অফিচিয়েল নহয় এইটো মানে অফিচিয়েলতকৈ অফিচিয়েল এইটো প্ৰত্যেকজন এ আই ডি এফৰ মানুহক সোধক এম এল এ কেইজনৰ লগত কথা পতা মানে ক্লিয়াৰলি কৈ দিয়ে তেওঁলোকৰ কাৰণে ডাঙৰ সত্ৰ কংগ্ৰেছে এ আই ডি এফৰ কাৰণে তেওঁলোকৰ কাৰণে ডাঙৰ সত্ৰ বিজেপি নহয় নহয় কংগ্ৰেছ আৰু তেওঁলোকৰ ভোট একে তেওঁলোকে বিজেপিৰ ভোট নাপায় শিৱসাগৰলৈ আহি আৰু ইয়াত ই আই ডি এফটো শিৱসাগৰত এটাও ভোট নাকে গতিকে তেনেকৈ যিটো য'ত ভোটৰ যুদ্ধখন হৈছে তাতো তেওঁলোকে ৱালত তেতিয়াহ'লে শিৱসাগৰত এটা ভোটটো নাপায় এনে কৈ লাভ কিন্তু বদৰদিন আজমলৰ মই এটা সাক্ষাৎকাৰ লৈছিলো আজমলে কৈছে যে কংগ্ৰেছে মোক নাচালে অ উজনি অসমতো মোৰ আঠ হাজাৰ দহ হাজাৰকে সমষ্টিবোৰত ভোট আছে বিধানসভাত আজমলৰ কথা কিবা ভেলু আছে ইণ্টাৰভিউত কৈছে মানে অন ৰেকৰ্ডেই কওক বা তেওঁ আকাশতে কওক বা স্বৰ্গতে কওক এটা কথা খাটাং থাকোঁ যে বদৰুদ্দিন আজমল এজন বেপাৰী আৰু দুই নম্বৰ বেপাৰী দুই নম্বৰী বেপাৰী আৰু একেবাৰে মানে তেওঁ যদিও এই ধৰ্মীয় কিবা কিবি নামাৱলী লৈ আছে তেওঁ সঁচা সঁচিকৈ একদম দুই নম্বৰী বেপাৰী হা গতিকে বদৰুদ্দিন আজমলে একদম খাটাং কথা চব মানুহে জানে আমি পলিটিক্স কৰা প্ৰত্যেকটো মানুহ আমি যিহেতু একদম ৰুটত আছোঁ ন আমি চব মানুহে জানো যে তেওঁলোকে নগাঁৱত বিজেপিৰ পৰা ছাপৰ্ট লৈছে আৰু কৰিমগঞ্জত বিজেপিক চাপৰ্ট দিছে আৰু ধুবুৰীত তেওঁলোকে তেওঁলোকক চাপৰ্ট দিছে বিজেপিয়ে চব ফালৰ পৰা ইন অল মিনচ সকলো ফালৰ পৰা তেওঁলোকক এই চাপৰ্টটো দি আছে একদম খাটাং আৰু সেইটো তাৰ ডেবেট কৰি থাকি লাভ নাই একদম জানো বেলেগ কথা নালাগে আপুনি আপোনাৰতো মানে এ আই ডি এফৰ বহুত বিধায়ক আছে বিধায়ককেইজনৰ লগত এবাৰ কথা পাতক একোৱে ক'ব নালাগে বিধায়ককেইজনক কৈ দিব হয়